Four persons have been detained by the police on Monday following the death of a 17-year-old girl in Assam's Dibrugarh district. The girl was found hanging from a ceiling fan in her home at Tegeri Gaon in Banipur. A preliminary investigation revealed that she had been gang-raped and murdered. The four detainees are being questioned and likely to be arrested soon. এতে গজা সাজা সব খাই থাকে আর আমি মানা করলে ন হলে আমি খাই আছো তো কি করিব তো আমি কি করিম আমি তো ঘরতে আছো তো করিব একো করিব নোৱাৰি মো ঘর লোৱা নহয় আপুনি ইয়াৰ কোন হয় এই কোন কোন না কি হৈছে ঘটনাটো কি হ'ল ঘটনাটো এটো হ'ল যে মাইকীজনী গৈছে কামলৈ কামলৈ কৈছে দৰমহা ল'বলৈ গৈছে ই কৈছে নিজে মুখে মুখে কৈছিলে তেতিয়া আমি শুনিলোঁ যে আহি দিনে চিঞৰ বাখৰ কৰিলে চিঞৰ বাখৰ কৰাৰ পাছত কি হ'ল কি হ'লে বোলে এনেকৈ এনেকৈ হৈ গ'ল তেতিয়া গ'লোঁ চাই চাই আছোঁ বাহিৰৰ পৰা টিক লগাই আছে টিক লগোৱাৰ পাছত সিহঁতে খুলি দিলে হয় খোলাৰ পাছত এতিয়া কি কৰিলে পুলিচক মাত এই মতা নাই বোলে লমটো আমাৰ ওচৰত নাই কেনেকৈ কৰোঁ কোন কোন মানুহ আছিলে তেতিয়া এই মই আছিলোঁ আৰু দুই তিনিটা আছিলে ল'ৰাটোৱে জানে ল'ৰাটোৱে জানে চবে ক'ৰ ক'ৰ মাতি আনে ধৰিলে দুটাক ধৰিছে নেকি ৰাতি লৈ গ'ল ৰাতি লৈ গ'ল